লোক জানে পাবলিসিটিত কিমান পাওয়ার আছে, ভিজুয়ালাইজেশনত কিমান পাওয়ার আছে, কারণ ব্যয় করেছে বলে কৈছে। কিয় দরকার আছে ইমান পাবলিসিটি? তেও কোনো মূর্খ মানুহ নহয় যে ইমান কৰোৰ টকা অকল পাবলিসিটিত তেও ব্যয় করব। টিভি সিরিয়ালস বিলাকত ব্যবহার করা হয় এটা চকুর যে সাইন এয়া ইলুমিনেটি হিসাবে। পূর্বে মই গিটারর প্লেগ ড্রাম অর্ডার করেছিল, গিটার স্টিকার, আর মই এই প্লেগ ড্রাম পাইছো, কিন্তু কি আছে ইয়াত চাব। ইয়েস, এয়া ডেভিলর প্রতিবিম্ব, শয়তানর প্রতিছবি ইয়াত বনোয়া আছে। বহুতর কারণে হয়তো এয়া কেজুয়াল হব পারে। কেবা সপ্তাহর আগত মই এক চেয়ার কিনিলো, আর এই চেয়ারর কি আছে চাইলো। ইয়ার যে সিম্বল, ইয়ার যে প্রতিছবি বনোয়া আছে, ইও শয়তানর প্রতীক। এনেকৈ বহুতো বস্তুবিলাক আছে, আৰু কিয় মই বস্তু কৈ আছো ভিডিঅ' যেতিয়া আপুনি আগত গৈ থাকিব আপুনি গম পাব। আজি আমি এনেকুৱা এখন পৃথিৱীত বাস কৰি আছো, এক কম্পিটিটিভ কম্পিটিশ্যনৰ যুগ হয়। প্ৰত্যেকেই সকলো বস্তুত প্ৰথম আহিব বিচাৰি আছে। এতিয়া আপুনি যদি বিজনেছৰ কথা পাতে, নিজৰ বিজনেছত আগবঢ়াই লৈ যাবলৈ লোকসকলে কি কৰা নাই, এটাৰ পাছত এটা পাব্লিচিটি। যদি কোনোবাই সিঙ্গাৰ হয়, ডান্সাৰ হয়, নিজৰ যি টেলেণ্ট সেইবিলাক আগবঢ়াই লৈ যাবৰ কাৰণে কি কৰা নাই, প্ৰত্যেক ধৰণৰ পাব্লিচিটি এ টু জেড সকলো বস্তু কৰি আছে। যিকোনো বস্তু চাওক, সকলোৱে কম্পিটিটিভ কম্পিটিশ্যন লাগি আছে, আৰু এই সকলো যি প্ৰতিযোগিতা চলি আছে, আৰু চবতকৈ ডাঙৰ সঁজুলি লোকসকলে নিজকে প্ৰমোট কৰিবৰ কাৰণে ব্যৱহাৰ কৰাটো হৈছে পাব্লিচিটি। তাৰমানে নিজৰ যি বিজনেছ হওক বা নিজৰ টেলেণ্ট হওক, যিকোনো বস্তুত যি বস্তু লৈ তেওঁলোকে প্ৰজেক্ট কৰে আনৰ আগত, সেয়া হৈছে পাব্লিচিটি। আৰু এয়া এতিয়াৰ পৰা আৰম্ভ হোৱা নাই। পাব্লিচিটিৰ কথা যদি আমি চাওঁ, 16th century যেতিয়া নেকি নিউজ পেপাৰ আহিলে, সেই নিউজ পেপাৰত লাহে লাহেকৈ কিছুমান এডছ দিয়া হৈছিলে, এনেকুৱা এনেকুৱা ঠাইত এইটো বস্তু আছে, এনেকুৱা এনেকুৱা ঠাইত। কিছুমান নিউজ পেপাৰবিলাকত কিছুমান ঘৰৰ বিষয়ে, চাকৰিৰ বিষয়ে আমি পাইছিলোঁ। লাহে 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 যেতিয়া আমাৰ যি ছ'চিয়েল মিডিয়াৰ টাইম আহিলে, আমি চাবলৈ পালোঁ নিউজ চেনেলবিলাকত পাব্লিচিটি আৰম্ভ হৈ গ'ল, এডভাৰটাইজমেণ্ট আহিলে, নিজৰ প্ৰডাক্টবিলাক বেচিবৰ কাৰণে বহু ধৰণৰ এডভাৰটাইজমেণ্ট হ'বলৈ ধৰিলে। আৰু সেইকাৰণে আজি আমি চাওঁ, কলগেট হওক, চাবোন হওক, বিউটি ক্ৰীম হওক, যিকোনোতেই আমি এডভাৰটাইজমেণ্ট চাওঁ। আপোনালোকে ক্ৰিকেট চাব, আপোনালোকে চিনেমা চাব, আপোনালোকে যিকোনো বস্তু চাওঁ, 5 মিনিট, 4 মিনিট, 6 মিনিট এডভাৰটাইজমেণ্ট দিয়া হয়। কিহৰ কাৰণে? কাৰণ তেওঁলোক লাখ লাখ কৰোৰ টকা পেলাই দিছে নিজৰ প্ৰডাক্ট পাব্লিচিটি কৰিবৰ কাৰণে। আজি যিকোনো ছ'চিয়েল মিডিয়া প্লেটফৰ্ম লৈ লওক, আপুনি ফেচবুক, ইউটিউব, আপুনি নিউজ চেনেলবিলাক লৈ লওক, টিভি চেনেল, বলিউড, হলিউড, সকলোতেই এডভাৰটাইজমেণ্ট চলি আছে, পাব্লিচিটি চলি আছে। আৰু সকলোৰেই উদ্দেশ্য এটাই যে তেওঁলোকৰ প্ৰডাক্ট লোকবিলাকে ব্যৱহাৰ কৰক, অধিককৈ চেল হওক, পাব্লিচিটি হওক, লোকসকলে জানক তেওঁলোকৰ সকলো কথা, বিজনেছ, তেওঁলোকৰ যি টেলেণ্ট আন লোকসকলে জানক। এই উদ্দেশ্য লৈয়ে লোকসকলে আজি পাব্লিচিটিত বাঢ়ি আছে। আৰু ইমানেই নহয়, এটা কথা জানি হয়তো আপোনালোকে আচৰিত হ'ব, 2018 যেতিয়া RTI কুৱেৰি কৰিছিলে নৰেন্দ্ৰ মোদী আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী, তেওঁ পাব্লিচিটিত কিমান টকা খৰচা কৰিছে, 4,343 crore rupees অকল পাব্লিচিটিত তেওঁ এই সকলো ব্যয় কৰিছে বুলি কৈছে। কিয় দৰকাৰ আছে ইমান পাব্লিচিটি? তেওঁ কোনো মূৰ্খ মানুহ নহয় যে ইমান কৰোৰ টকা অকল পাব্লিচিটিত তেওঁ ব্যয় কৰিব। আমি দ্য হিন্দী নিউজ পেপাৰত পঢ়িবলৈ পাওঁ, 4,343 crore rupees। আপোনালোকে চাউল ল'বলৈ যাব, চাউল বগত তেওঁৰ ফটো। আপোনালোকে নিউজ পেপাৰ পঢ়িব, নিউজ পেপাৰৰ ডাঙৰ ডাঙৰ ফটো। আপোনালোকে ক'ৰবাত বস্তু কিনিবলৈ যাব, দোকানৰ আগত, নিউজ পেপাৰত, কিতাপত, যিবিলাক আঁচনি আছে সেই সকলোৰ আগত ডাঙৰ ডাঙৰ ফটো। কিয় ইমান টকা খৰচা কৰিছে? কাৰণ তেওঁলোক জানে পাব্লিচিটিত কিমান পাৱাৰ আছে, ভিজুৱেলাইজেশ্যনত কিমান পাৱাৰ আছে। কাৰণ আমি যি চাওঁ, যি ভিজুৱেলাইজ কৰিছোঁ, যি চাই আছোঁ, তাত কিমান শক্তি আছে এই লোকসকলে গম পাইছে, আৰু তাকেই ব্যৱহাৰ কৰি আজি প্ৰত্যেকৰ হৃদয়ে হৃদয়ে এটা চিন এৰি থৈ গৈছে যে নহয়, এই বস্তুটো এইটো হয়। আৰু আমি সৰুৰ পৰা ডাঙৰলৈকে চিনি পাইছোঁ এই প্ৰডাক্টটো এইটো হয়, এই লোকজন এই ব্যক্তিজন হয়। আজি এই ভিজুৱেলাইজেশ্যনৰ পাৱাৰ পাব্লিচিটি ইউজ কৰি বিভিন্ন বস্তুবিলাক আজি ক্ৰয় আৰু বিজনেছ আগবঢ়াই লৈ যোৱা হৈছে। মই কিয় ইমানখিনি কথা কৈ আছোঁ? প্ৰথমতে মই আপোনালোকক দেখালোঁ দুই যি প্লেগ্ৰামৰ
বহুতেই হয়তো এই সকলো কথা কেজুৱেল ল'ব পাৰে ব্লেক ড্ৰামত ছয়তানৰ প্ৰতিবিম্ব ছয়তানৰ প্ৰতিচ্ছবি টাইপৰ ডেভিলৰ মুখ বনোৱা আছে চেয়াৰ কিনিব গৈছোঁ তাত ছয়তানৰ তৰা আৰু ছয়তানৰ দৰে এটা প্ৰতিচ্ছবি বনোৱা আছে আপোনালোকে ৰেষ্টুৰেণ্টত যাব ৰেষ্টুৰেণ্টৰ আগত ছয়তানৰ প্ৰতিবিম্ব হিং লগোৱা থাকে ন আপোনালোকে জোতা কিনিব যাব জোতাত যি এল জি বিটিৰ চাইন ৰেইনব' কালাৰ থাকিব আপোনালোকে টি শ্বাৰ্ট কিনিব যাব ছয়তানৰ প্ৰতিবিম্ব থাকে ছয়তানৰ ছবি থাকিব হিং থাকিব আৰু আমি হাঁহি হাঁহি সেই সকলোবিলাক ব্যৱহাৰ কৰোঁ আজি আমি ক'ৰবাত মেলাত ফুৰিবলৈ যাওঁ হিং লগোৱা বেলবিলাক থাকে আৰু আমি বহুত হাঁহি হাঁহি আমাৰ ল'ৰা ছোৱালীবিলাকক সেই সকলো কিনি দিওঁ আপুনি বাছত উঠিব কিছুদিন পূৰ্বে বাছ চাইছিলোঁ বাছতো হিং লগোৱা আছে বহুতে এই সকলো কথা কেজুৱেলি ল'ব পাৰে কিছুদিন পূৰ্বেই ন মই ফেচবুক চাই আছিলোঁ আৰু এটা চিনেমাৰ যি ট্ৰেইলাৰ এগেইন এণ্ড এগেইন বাৰে প্ৰতি আহি আছে এল জি বি টিক প্ৰম'ট কৰা এক চিনেমা আপোনালোকেও হয়তো এই ট্ৰেইলাৰ চাইছে যি এল জি বি টিৰ কাহিনী আৰু ট্ৰান্সজেণ্ডাৰৰ কাহিনী ইয়াত এড কৰা হৈছে ট্ৰান্সজেণ্ডাৰ বা এল জি বি টিৰ লোকসকলক বেয়া বুলি কোৱা নাই কিন্তু তেওঁলোকৰ যি ঘৃণনীয় কাৰ্য আজি প্ৰম'ট হৈ আছে হলিউড হওক বা বলিউড হওক যি ঘৃণনীয় কাৰ্যবোৰ আজি প্ৰম'ট কৰি আছে আমাৰ ওচৰে পাজৰে বস্তুবিলাকৰ যি এনভাইৰমেণ্ট চেঞ্জ হোৱা আমি চাই পাইছোঁ এই সকলো একচুৱেলি কিবা এটা জাননী দি আছে আজি ইজৰাইল আৰু পালেষ্টাইনৰ যুদ্ধৰ বিষয়ে সকলোৱে কথা পাতি আছে আৰু সকলোৱে কৈছে যে এণ্ড ইজ নিয়াৰ আমি অন্তিম কালৰ ওচৰ চাপি আহিছোঁ কিন্তু কিমানেই কম পাইছে অকল এই যুদ্ধই ছয়তান অহাৰ বা যীশুখ্ৰীষ্ট অহাৰ কোনো আগজাননী এতিয়া দিছে তেনেকুৱা নহয় কিন্তু কিমানে মন কৰিছে যে অকল এই যুদ্ধই নহয় বাইবেলত বহুতো কথা সন্নিৱিষ্ট কৰা হৈছে যীশুখ্ৰীষ্ট অহাৰ আগৰ আৰু যীশুখ্ৰীষ্ট আহিব তাৰ কাৰণে আমি প্ৰিপেয়াৰ হৈ আছোঁ ৰাইট কিন্তু যীশুখ্ৰীষ্ট অহাৰ আগৰ মুহূৰ্তত বহুতখিনি বস্তু হ'ব লগা আছে ৰাইট আমি ৰেপচাৰৰ কথা পঢ়িবলৈ পাওঁ এণ্টিক্ৰাইষ্টৰ কথা পঢ়িবলৈ পাওঁ ছয়তানো নিজৰ ফালেদি প্ৰিপেয়াৰ হৈ আছে যীশুখ্ৰীষ্টৰ লগত যুদ্ধ কৰিবৰ কাৰণে ছেইণ্টছবিলাকৰ লগত যীশুখ্ৰীষ্টৰ লোকসকলৰ লগত কিমান পাৰে যুদ্ধ কৰি তেওঁলোকক নিজৰ লগত নৰকত লৈ যাবলৈ প্ৰিপেয়াৰ হৈ আছে আমি এই যুদ্ধৰ কথা চাই কিনে আমি ভাবি আছোঁ এনেকুৱা তেনেকুৱা হৈ আছে আমি দুখ অনুভৱ কৰিছোঁ কিন্তু আমাৰ ওচৰে পাজৰে কিছুমান কমন বস্তুবিলাক আমি চাই পাইছোঁ বহুত কমন হৈ আছে বহুত সাধাৰণ হিচাপে আমি লৈ আছোঁ আৰু আমি হাঁহি হাঁহি দৈনন্দিন জীৱনত এইবিলাক কমন কমন কৰি ব্যৱহাৰ কৰি আছোঁ আমি চাইছোঁ কিন্তু বুজি পোৱা নাই আমি সেইবিলাক প্ৰডাক্ট সেইবিলাক বস্তু ব্যৱহাৰ কৰি আছোঁ কিন্তু সেই বস্তুবিলাকে যে আমাৰ ভিতৰত সোমাই এই বস্তু ছয়তানৰ কথাবিলাক আমাক বহুত কমন কৰি দিছে তাক আমি আজি বুজিব পৰা নাই যেতিয়া আমি দ্বিতীয় থেছলোনিকা দুই অধ্যায় তিনি আৰু চাৰি পদ পঢ়োঁ ইয়াত কৈছে তোমালোকক কোনোৰূপে ভুলাবলৈ কাকো নিদিবা কিয়নো আগেয়ে সেই ধৰ্ম পৰিত্যাগ যাৰ মানে এণ্টিক্ৰাইষ্ট উপস্থিত হ'ব আৰু বিনাশৰ পুত্ৰ সেই পাপ পুৰুষ প্ৰকাশিত হ'ব সি বিৰোধী হৈ সকলো ঈশ্বৰ নামধাৰিতকৈ আৰু পূজ্য পাত্ৰতকৈ নিজকে ওখ কৰে এনেকৈ ঈশ্বৰৰ মন্দিৰত বহি নিজকে নিজে ঈশ্বৰ বুলি দেখুৱায় নোৱাৰো দুপদত কৈছে ছয়তানে কাৰ্যসাধন কৰাৰ দৰে বিনাশৰ পাত্ৰবিলাকৰ নিমিত্তে তাৰ আগমন মিছাৰ সকলো পৰাক্ৰম আচৰিত চিন অদ্ভুত লক্ষণসমূহ অধাৰ্মিকতাৰ সকলো প্ৰবঞ্চনাযুক্ত কিয়নো এইবিলাকে পৰিত্ৰাণ পাবৰ কাৰণে সত্যতালৈ যি প্ৰেম তাক গ্ৰাহ্য নকৰিলে ইয়াত এটা পইণ্ট যি মই আপোনালোকক পইণ্ট আউট কৰিব বিচাৰিছোঁ কৈছে অধাৰ্মিকতাৰ সকলো প্ৰবঞ্চনাযুক্ত অ'কে আচৰিত চিন আৰু অদ্ভুত লক্ষণ অধাৰ্মিকতাৰ সকলো প্ৰবঞ্চনাযুক্ত বস্তু অধাৰ্মিকতাৰ সকলো প্ৰবঞ্চনাযুক্ত বস্তু এতিয়া এই বস্তুবিলাকৰ বিষয়ে আমি কমনলি আমাৰ ওচৰে পাজৰে চাই আছোঁ আৰু আপোনালোকে হয়তো মন কৰিছে আজিকালি বহুতো ছাইনছ এণ্ড চিম্বলছবিলাক বহুত কমন হৈ পৰিছে আপোনালোকে হয়তো এই ছাইনটো জানে যি নেকি ছাইন আমি ফটো লওঁতে বহুত ল'ৰা ছোৱালীবিলাকে ষ্টাইলত দিয়ে কিন্তু কিমানে গম পাইছে যে এই ছাইন একচুৱেলি ছয়তানৰ ছাইন হয়
বহুত লৰা ছোৱালীসকলে সায়েন্স ব্যৱহাৰ কৰে যি নেকি ছয়তানক ৰিপ্ৰেজেণ্ট কৰে ছয়তানৰ জয় গান কৰা নিচিনা এই ছায়েন্সবিলাক চিম্বলছবিলাক আমি ব্যৱহাৰ কৰা হয় বহুতে হয়তো এই ছাইন চাইছে ত্ৰিভুজ আকৃতিৰ যাক নেকি আজি ইলুমিনাটি বুলি কোৱা হয় আৰু এই ইলুমিনাটিৰ যি ছাইন বহুতেই ব্যৱহাৰ কৰে বিভিন্ন টিভি চিৰিয়েলছবিলাকত ব্যৱহাৰ কৰা হয় এটা চকুৰ যি ছাইন এয়া ইলুমিনাটি হিচাপে দেখা যায় আৰু বহুতো ল'ৰা ছোৱালীবিলাকে ষ্টাইলত কৰে কিন্তু গম পোৱা নাই যে ছয়তানৰ এই ছাইন চিম্বলছবিলাক কমন কৰি ছয়তান অহাৰ যি প্ৰিপেৰেশ্যন চলি আছে কাৰণ যি প্ৰবঞ্চনাযুক্ত অধাৰ্মিকতাৰ যি কথাবিলাক আজি আমাৰ ভিতৰত সোমাই আছে আমি গম পাব পৰা নাই যেতিয়া নেকি ছয়তানৰ ন আগমনৰ কথাবিলাক আমি পাতোঁ বা ছয়তানৰ যি কাৰ্যবিলাকৰ কথা পাতোঁ যীশুখ্ৰীষ্টৰ দ্বিতীয় আগমনৰ কথা পাতোঁ আমাৰ কিছুমান ছায়েন্স যেনে যুদ্ধ ভূমিকম্প এই সকলো কথাবিলাক আমাৰ দৃষ্টিত বহুত কমন আছে কিন্তু আজি যি ঘটনাবিলাক আমাৰ দৃষ্টিত কমন হৈ আছে যি ছয়তানৰ কালাৰবিলাক ছয়তানৰ প্ৰতিচ্ছবিবিলাক আমাৰ জীৱনত ভৰাই দিয়া হৈছে সেইবিলাকৰ যোগেদি আজি ছয়তান অহাৰ আগমুহূৰ্ত আগজাননী আমাক দিয়া হৈছে কিন্তু এই সকলো ছায়েন্স চিম্বল এই সকলো যি কথা আমাৰ ওচৰে পাঁজৰে চাই আছোঁ বহুতেই হয়তো কমন বুলি ভাবিব পাৰে কেজুৱেলি লৈ ল'ব পাৰে কিন্তু প্ৰিয়সকল এই সকলো ছায়েন্স চিম্বলৰ যোগেদি আজি ছয়তান তেওঁৰ একচুৱেলি প্ৰিপেয়াৰ কৰি আছে গোটেই পৃথিৱীত তেওঁ প্ৰিপেয়াৰ কৰি আছে তেওঁৰ আগজাননী দি আছে তেওঁৰ যি পৰাক্ৰম আমি গম পাইছোঁ তেওঁ কৈছে ঈশ্বৰ হ'বলৈ দেখুৱাব যেতিয়া এণ্টিক্ৰাইষ্ট আহিব তো তেওঁৰ অহাৰ প্ৰিপেৰেশ্যন চলাই আছে বস্তুবিলাক কমন কৰি আছে ইমৰালিটিক মৰেল কৰি আছে আপোনালোকে কিছুমান টিভি শ্ব'ছবিলাক চাব আপোনালোকে কিছুমান টক শ্ব'বিলাক চাব ইমানেই ফিল্ডি হৈছে মানে ক'বলৈও লাজ নকৰে আগৰ যি সময় আছিলে কিছুমান সময়ত আমি চাই আছিলোঁ বহুত কিছুমান কথা ক'বলৈ লাজ লগা হৈছিলে কিন্তু আজি যি ছিক্ৰেট পাৰ্টছ হওক বা শাৰীৰিক ৰিলেশ্যনশ্বিপ হওক এই সকলো কথাবিলাক কমনলি অপেনলি লোকবিলাকে পাতিবলৈ আৰম্ভ কৰিছে কিছুমান টক শ্ব' আছে যিবিলাক নেকি এইবিলাক বস্তু প্ৰমোট কৰি আছে আৰু এই অধাৰ্মিকতাৰ আৰু প্ৰবঞ্চনাযুক্ত কথাবিলাক বস্তুবিলাক আজি বহুত কমন হৈ পৰিছে কিয় কাৰণ এই সকলো বস্তুবিলাক ছয়তানৰ অহাৰ আগজাননী হয় যেতিয়া বস্তুবিলাক কমন হৈ যাব অধাৰ্মিকতা পাপ বহুত কমন হৈ যাব চাব ছয়তানৰ আগমন হ'ব আৰু আমি ভাবি থাকিম আমি কি কৰিছোঁ আমিতো একো পাপ কৰা নাই কিন্তু এই বস্তুবিলাক আমি ভাবি থাকিম একো পাপ নহয় কিন্তু কমন কৰি আমি যে কিমান ডাঙৰ এটা পাপৰ দল দলত সোমাই আছোঁ তাক আজি ৰিয়েলাইজ কৰা প্ৰয়োজন এল জি বি টি ৰেইনব'ৰ কালাৰ আমি ওচৰে পাঁজৰে গোটেই দেখা পাওঁ কিছুমান ডাঙৰ ডাঙৰ খেল ধেমালিবিলাকত এল জি বি টিৰ কালাৰ ব্যৱহাৰ কৰা হয় লোকবিলাক এল জি বি টিৰ কালাৰ চুলি ন আৰু টি শ্বাৰ্টছ জোতা সকলোবিলাক লগাইছে কিন্তু কিয় ইনডাইৰেক্টলি আমি এল জি বি টি প্ৰমোট কৰিছোঁ তেওঁবিলাকৰ ৰিলেশ্যনশ্বিপ আমি প্ৰমোট কৰিছোঁ যেনেকৈ ডুপ্লিকেটলি বহুত ৰং হয় প্ৰিয়সকল আজি আমি কেয়াৰফুল হোৱা প্ৰয়োজন এই সকলো বস্তুবিলাক যেতিয়া আমি ওচৰে পাঁজৰে চাইছোঁ কেতিয়াও কেজুৱেলি নল'ব আমি প্ৰথমেই কৈ গ'লোঁ যে এই বস্তু পাব্লিচিটিত কিমান পাৱাৰ আছে ভিজুৱেলাইজেশ্যনত কিমান পাৱাৰ আছে নহ'লে কি দৰকাৰ আছিলে ভাৰতৰ প্ৰধানমন্ত্ৰীৰ ইমান কৰোৰ টকা পাব্লিচিটি দিবৰ কাৰণে ইমান কৰোৰ টকা কিহৰ দিব লাগে ইমান কৰোৰ টকা দি টিভিত এডভাৰটাইজমেণ্ট চলাবলৈ কিহৰ প্ৰয়োজন আছে ইমান কৰোৰ টকা দি নিউজ পেপাৰত এডছ দিয়াৰ প্ৰয়োজন কি আছিলে কাৰণ তেওঁলোক গম পাইছে ভিজুৱেলাইজেশ্যনত কিমান পাৱাৰ আছে লোকবিলাকে যি চাইছে সেয়া কিনিছে ব্যৱহাৰ কৰিছে আজি ছয়তানে ভিজুৱেলাইজেশ্যন ব্যৱহাৰ কৰিছে কিছুমান বস্তুবিলাক যেনেকৈ এই যি প্লেগ্ৰাম মই দেখালোঁ ভিজুৱেলাইজ ছয়তানৰ প্ৰতিচ্ছবি হয় আমি চাইছোঁ অ' ছয়তান কমন নপ্ৰব্লেম কিন্তু সেই ভিজুৱেলাইজেশ্যনত আমি গম পাইছোঁ যে এই ছয়তানৰ প্ৰতিচ্ছবি হয় হ'লেও আমি অকমন হিচাপে লৈছোঁ কিন্তু সেই বস্তুৰ পৰা ছয়তানে যে আমাৰ জীৱনত কাম কৰিব পাৰে আমি এতিয়াও ধৰিব পৰা নাই সেইকাৰণে নহ'লে সৰু মৰু গীতাৰ প্লেগ্ৰামত ছয়তানৰ প্ৰতিচ্ছবি দিয়াৰ কি প্ৰয়োজন আছিল এইটো প্লেগ্ৰাম বজোৱা বস্তু চিয়াৰ বহা বস্তু তাত কিয় ছয়তানৰ প্ৰতিচ্ছবি দিব লাগে ভাবক কিমান ডাঙৰ প্লানিং ছয়তানে কিমান ডাঙৰ টেকনিক ইউজ কৰি আছে আমি সকলোৱে প্ৰিপেয়াৰ হোৱা প্ৰয়োজন আমি অকল যেতিয়া যুদ্ধ চাওঁ ভূমিকম্প চাওঁ সেই সকলো চাইছোঁ আৰু আমি ভাবিছোঁ যে অ'কে আউটৱাৰ্ড বস্তুবিলাকত আমি বেছি মন কৰি আমি গম পাই আছোঁ অ'কে যীশুখ্ৰীষ্ট দিন কিন্তু কিমানে এই ওচৰ পাঁজৰৰ কমন বস্তুবিলাকত মন কৰি আমি নিজকে প্ৰিপেয়াৰ কৰিছোঁ
আপোনালোকে কি কি ভাবে বা আপোনালোকৰ দৈনন্দিন জীৱনতো তেনেকুৱা বস্তুবিলাক কমন হৈছে নেকি এই সকলো কথা জনাব পাৰে ধন্যবাদ দিছোঁ শুনাৰ কাৰণে ঈশ্বৰে সকলোকে আশীৰ্বাদ